এই মুহূৰ্তত আত্মসহায়ক গোটৰ মহিলাসকললৈ যিবোৰ ওলাইছোঁ ডাঙৰ খবৰ যিসকল আত্মসহায়ক গোটৰ মহিলাসকলে ভিডিঅ'টোত ক্লিক কৰিছে অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকিব কিয়নো এইটো ভিডিঅ'ৰ মাজত আত্মসহায়ক গোটৰ মহিলাসকলক এখন গুৰুত্বপূৰ্ণ আপডেট প্ৰদান কৰিম তো যিসকল মহিলাই আত্মসহায়ক গোটৰ লগত জড়িত হৈ আছে সেইসকল মহিলাৰ বাবে অসম চৰকাৰে আকৌ নতুনকৈ আৰম্ভ কৰিছে অমৃত বৃক্ষ আন্দোলন আঁচনি টু পইণ্ট অ' তো আপুনিও যদি আত্মসহায়ক গোটৰ এজন সদস্যা তেন্তে আপোনাৰ নিজৰ হাতত থকা মোবাইল ফোনটো দিয়ে কিন্তু অমৃত বৃক্ষ আন্দোলন আঁচনি টু পইণ্ট অ'ৰ অধীনত এখন চেল্ফি উঠি সেই চেল্ফিখন এনেকুৱাকৈ নতুন নিয়মত কৰিব লাগিব আপলোড অন্যথা আপোনাৰ ছেলফিখন হ'ব পাৰে ৰিজেক্ট ত' কেনেকৈ দুহেজাৰ চৌব্বিছ চনত নতুন নিয়মত ছেল্ফি আপলোড কৰিব এতিয়া আপোনালোকক বিস্তাৰিত জনাই দিছোঁ তো ইয়াৰ কাৰণে প্ৰথমে নিজৰ নিজৰ মোবাইলৰ প্লে' ষ্ট'ৰটো অ'পেন কৰিব কৰাৰ পিছত চাৰ্জ বাৰত ক্লিক কৰি দিব তো চাৰ্ছ বাৰত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে চাৰ্চ বাৰত জাষ্ট লিখিব অমৃত বৃক্ষা আন্দোলন তো অমৃত বৃক্ষা আন্দোলন লিখি আপোনালোকে প্লে' ষ্ট'ৰৰ চাৰ্জ বাৰত যেতিয়া চাৰ্চ কৰি দিব তেতিয়াই আপোনালোকৰ সন্মুখত অমৃত বিখ্যা আন্দোলনৰ এপটো আহি যাব অহাৰ পিছত প্ৰথমে এপটো ইনষ্টল কৰিব তো ইনষ্টল কৰাৰ পিছত যেতিয়া অ'পেন কৰিব এনেকুৱা ইণ্টাৰফেচ আহিব অহাৰ পিছত স্ক'ল ডাউন কৰি অকণমান তলত গ'লে ইয়াতে দুটা অপশ্যন আপোনালোকে চাব পাৰিব তো অপশ্যন দুটা আপোনালোকক ভালদৰে দেখুৱাই দিছোঁ তো ইয়াতে আপোনালোকে দুটা অপশ্যন লিখা চাব পাৰিব এটা হ'ল হোম আৰু এটা লগ ইন তো লগ ইন অপশ্যনত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত ইয়াতে প্ৰথমটো ঘৰত ৰেজিষ্ট্ৰেশ্যন কৰাৰ সময়ত যিখন মোবাইল নম্বৰ দিছিল সেইখন মোবাইল নম্বৰ বঢ়াই দিব বঢ়াই দিয়াৰ পিছত তলত লিখা চাব পাৰিব গেট অ' টি পি তো এইটো অপশ্যনত ক্লিক কৰি দিলে আপোনালোকৰ মোবাইলত এখন অ' টি পি আহিব অ' টি পিটো অহাৰ পিছত দ্বিতীয় নম্বৰ অ' টি পিৰ ঘৰত বঢ়াই দিব তো বঢ়াই দিয়াৰ পিছত আৰু কি কৰিব লাগিব আপোনালোকক বিশেষভাৱে জনাইছোঁ তো ইয়াৰ পিছত আৰু অকণমান তলত চাব পাৰিব কেপচা মোৰ ক্ষেত্ৰত ওৱান ছিক্স জিৰ' নাইন টু ফাইভ তো এই সংখ্যাকেইটা কেপচাৰ ঘৰত মই প্ৰথমে লিখি দিম ত' এণ্টাৰ কেপচা যে লিখা আছে এইটো ঘৰত মই ৰাইট চাইডত থকা কেপচাকেইটা চাই চাই লিখি দিম তো লিখি দিয়াৰ পিছত তলত লগ ইন যে লিখা আছে লগ ইন অপশ্যনত ক্লিক কৰিব লাগিব তো লগ ইন অপশ্যনত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহিব অহাৰ পিছত তলত দুটা অপশ্যন আপোনালোকে চাব পাৰিব ইয়াৰ মাজৰ পৰা আপলোড ফটো যি লিখা আছে এই অপশ্যনটোত ক্লিক কৰিব লাগিব তো ইয়াতে যেতিয়া ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা ইণ্টাৰফেচ আহিব অহাৰ পিছত ইয়াতে লোকেশ্যনটো প্ৰথমে এলাউ কৰিব এলাউ কৰাৰ পিছত চিলেক্ট প্লান যি লিখা আছে এই অপশ্যনটোত ক্লিক কৰিব তো চিলেক্ট প্লান্ত অপশ্যনত ক্লিক কৰি আপোনালোকে যোনটো গছপুলি ৰোপণ কৰিছে সেই গছপুলিটো কি গছ ইয়াতে কিন্তু গছপুলিখনৰ নামটো প্ৰথমে চিলেক্ট কৰিব চিলেক্ট কৰাৰ পিছত অ'পেন কেমেৰা যে লিখা আছে ইয়াতে ক্লিক কৰি সকলোবোৰ অপশ্যন এলাও কৰি দিব এলাউ কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱাকৈ কিন্তু কেমেৰাটো অ'পেন হ'ব তো এইখন কেমেৰাৰ জৰিয়তেই কিন্তু লাইভ ফটো আপোনালোকে আপলোড কৰিব পাৰিব ত' লাইভ ফটো আপলোড কৰাত যদি কোনো অসুবিধা হয় তেন্তে আকৌ বেগত গুচি আহিব অহাৰ পিছত অ'পেন গেলাৰী অপশ্যনত ক্লিক কৰি আগৰ পৰা তুলি থোৱা ফটো এখন ইয়াতে চিলেক্ট কৰিও কিন্তু আপোনালোকে কৰিব পাৰিব আপলোড তো ফটো চিলেক্ট কৰাৰ পিছত তলত আপলোড অপশ্যনত ক্লিক কৰি দিলেই ফাইনেলি ফটোখন আপলোড হৈ যাব তো এনেকুৱাকৈ কিন্তু আত্মসহায়ক গোটৰ মহিলাসকলে দুহেজাৰ চৌব্বিছ চনত অমৃত বৃক্ষ আন্দোলন আঁচনিৰ চেল্ফি কৰিব লাগিব আপলোড তো আজি ইমানেই ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব ত' ধন্যবাদ